নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন আছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। যদি আপোনালোকে আধাৰ কাৰ্ডৰ কাৰণে আগতে এপ্লাই কৰিছিলে আৰু যদি আপোনালোকৰ আধাৰ কাৰ্ডটো অহা নাই, বা আপোনালোকৰ যদি আধাৰ কাৰ্ড আছে আৰু যদি আপুনি সেই আধাৰ কাৰ্ডটো নতুনকৈ আৰু এটা আধাৰ কাৰ্ড বনাব বিচাৰে, লগতে আপোনাৰ মোবাইলত যদি সদায় সেই আধাৰ কাৰ্ডটো ৰাখিব বিচাৰে, তেনেহ'লে এই ভিডিঅ'টো আপুনি সম্পূৰ্ণ শেষলৈ চাই থাকিব। কিয়নো এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম যে কেনেকৈ আপোনালোকে সহজতে আপোনাৰ মোবাইলেৰে আধাৰ কাৰ্ডটো ডাউনলোড কৰি আপোনাৰ মোবাইলতে ছেভ কৰিব পাৰিব। তো বন্ধুসকল, ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। কেনেকৈ আপোনালোকে আধাৰ কাৰ্ডটো ডাউনলোড কৰিব, এইটো ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাম। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। লগতে আপোনালোকে সৰু ৰিকুৱেষ্ট, যদি আপোনালোকে এই ভিডিঅ'টো লাইক কৰা নাই, প্লিজ এতিয়াই লাইক কৰাৰ লগতে এই চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল, প্ৰথমতে আপুনি গুগল ক্ৰম ব্ৰাউজাৰ ওপেন কৰিব আপোনাৰ মোবাইলত। তাৰপিছত আপোনালোকে uidai.gov.in বুলি চাৰ্চ কৰিব। দেন এইটো চাৰ্চ কৰাৰ পাছত অফিচিয়েলি যিটো ৱেবছাইট আছে, ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়াৰ যিটো অফিচিয়েলি ৱেবছাইট আছে, এইটো আহি যাব। অৰ্থাৎ এইটো হ'ল আধাৰ কাৰ্ডৰ আধাৰ সেৱা কেন্দ্ৰৰ এইটো হ'ল অফিচিয়েলি ৱেবছাইট। তো ইয়াৰে পৰা আপোনালোকে চাব পাৰিব আপোনালোকৰ আধাৰ কাৰ্ডটো হৈছে নে নাই, আপোনালোকে কি কৰিব বিচাৰে সেইটো কৰিব পাৰিব। দেন আপোনালোকক দেখুৱাম যে গেট আধাৰ যিটো অপশ্যন আছে সেইটোত ক্লিক কৰিব। দেন গেট আধাৰ অপশ্যনটোত ক্লিক কৰাৰ পাছত তলত আহিব। তলত আহিলে ইয়াতে দেখিবলৈ পাব কেইবাটাও অপশ্যন আছে। ডাউনলোড আধাৰ যিটো অপশ্যন আছে তাতে ক্লিক কৰিব। দেন ডাউনলোড আধাৰ অপশ্যনত ক্লিক কৰাৰ পাছত আৰু এটা নতুনকৈ ইণ্টাৰফেচ খোল খাব। যদি আপোনালোকে আধাৰ কাৰ্ডটো সঁচাকৈ ডাউনলোড কৰিব বিচাৰে, তেনেহ'লে আপোনাৰ যিটো আধাৰ নম্বৰ আছে সেই আধাৰ নম্বৰটো আপুনি লৈ ল'ব। লোৱাৰ পিছতহে আপোনালোকে আধাৰ কাৰ্ডটো ডাউনলোড কৰিব। তো ইয়াতে আপোনালোকে তিনিটা অপশ্যন দেখিবলৈ পাইছে আধাৰ ডাউনলোড ছিষ্টেমত। আধাৰ কাৰ্ড, তাৰপিছত এনৰলমেণ্ট আইডি, তাৰপিছত ভাৰ্চুৱেল আইডি। তো ইয়াতে এনৰলমেণ্ট আইডি যিটো সেইটো দি দিব, যিহেতু আপোনালোকে আধাৰ কাৰ্ডটো এতিয়ালৈকে পোৱা নাই, বা যদি আপোনালোকৰ আধাৰ কাৰ্ড আছে তেনেহ'লে আধাৰ নম্বৰটো চিলেক্ট কৰিব পাৰিব। তো ইয়াতে আপোনালোকে এনৰলমেণ্ট আইডি যিটো আছে সেইটো আপুনি বহুৱাই দি দিব। দেন এনৰলমেণ্ট আইডিটো বহুৱাৰ পিছত আপোনালোকে দিব লাগিব। অকল এনৰলমেণ্ট আইডিটো বহুৱাৰ পিছত তলত ইয়াতে কেপচা দেখিবলৈ পাইছে, সেই কেপচাখন বহুৱাই দিব। চেণ্ড অ'টিপি যিটো অপশ্যন আছে, চেণ্ড অ'টিপি অপশ্যনটোত ক্লিক কৰি দি দিব। তাৰপিছত নতুনকৈ আৰু এটা ইণ্টাৰফেচ খোল খাব। আপোনাৰ যিটো ৰেজিষ্টাৰ মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰত এটা অ'টিপি যাব। সেই অ'টিপিটো আপোনালোকে এইবাৰ বহুৱাব লাগিব। বন্ধুসকল, চেণ্ড অ'টিপি অপশ্যনটোত ক্লিক কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। এন অ'টিপি হেজ বিন চেণ্ড টু ইয়ৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ। তো এণ্টাৰ অ'টিপি যিটো অপশ্যন দেখিবলৈ পাইছে, সেই এণ্টাৰ অ'টিপি অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ মোবাইলত যিটো অ'টিপি আহিছে ইয়াতে বহুৱাই দি দিব। বন্ধুসকল, অ'টিপিটো বহুৱাই দিয়াৰ পিছত ইয়াতে দেখিবলৈ পাইছে, ডু ইউ ন' ডেট ইউ কেন অৰ্ডাৰ ৰিপ্ৰিণ্ট অফ আধাৰ লেটাৰ ফ্ৰম UIDAI ৱেবছাইট। তো য়েছ আপোনালোকে ইয়াতে ক্লিক কৰিব। তাৰপিছত ইন হাউ মেনি ডেজ ইউ ৰিচিভ দ্য ৰিপ্ৰিণ্ট আধাৰ লেটাৰ আফটাৰ গেটিং SMS ফ্ৰম ইণ্ডিয়া পোষ্ট। কিমান দিনৰ পিছত আপোনালোকৰ যিটো আধাৰ আছে সেইটো আপোনালোকে পাইছে। মোৰ দেন 50 ডেজ মই ইয়াতে দি দিছোঁ। তাৰপিছত ভেৰিফাই এণ্ড ডাউনলোড যিটো অপশ্যন আছে সেইটোত আপোনালোকে ক্লিক কৰি দি দিব। দেন এইটো বাটনত ক্লিক কৰাৰ পাছত নতুনকৈ আৰু এটা ইণ্টাৰফেচ খোল খাব। অলপ পাছত চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। আপোনাৰ যিটো আধাৰ কাৰ্ড আছে সেইটো ডাউনলোড হৈছে। তাৰপিছত ইয়াতে পাছৱৰ্ড বহুৱাব লাগিব। প্ৰথমতে আপোনাৰ নাম যিটো আছে সেই নামৰ 4টা অংক দিব, ইয়াতে আখৰ দি দিব কেপিটেল লেটাৰত। অ'কে। তাৰপিছত আপোনালোকৰ যিটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে বহুৱাই দি দিব। চিম্পলি আপোনালোকে এইখিনি কৰাৰ পাছত অ'পেন যিটো অপশ্যন আছে এই অ'পেন অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত আপোনাৰ যিটো আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডটো চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। আপোনাৰ আধাৰ কাৰ্ডটো ইয়াতে অ'পেন হৈ যাব। তো ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ফটো ইয়াতে দিয়া আছে আধাৰ কাৰ্ডটোৰ। তো আপোনালোকে এনেকৈ আপোনাৰ যিটো আধাৰ কাৰ্ড আছে সেইটো ডাউনলোড কৰিব পাৰিব। দেন যদি আপোনালোকে আধাৰ কাৰ্ডটো সঁচাকৈ ডাউনলোড কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণ চাইছে আৰু যদি ভাল পাইছে প্লিজ এতিয়াই লাইক কৰিব। চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন আছাম ইউটিউব চেনেলটোত আহে এটা নটিফিকেশ্যন মই সকলোতকৈ আগত আপুনি পায়। বন্ধুসকল, আধাৰ সম্বন্ধীয় কিবা প্ৰশ্ন থাকিলে আপোনালোকে কমেণ্ট কৰি সুধিব পাৰে। তো আপোনালোকৰ যদি আধাৰ ষ্টেটাছ কেনেকৈ চাই সেইটোৰ ওপৰত ভিডিঅ' লাগে তেনেহ'লে জনাব। নেক্সট ভিডিঅ'ত সেইটো আপোনালোকক